সেইদৰে ভাগৱতে সত্য ৰহস্যটোহে দেখুৱাইছে। এই দেহ থকালৈকে মান সন্মান সুখ দুখ হাঁহি কান্দোন এই পৰ্বতময় কঠিন বস্তুবিলাক আমাৰ লগত থাকিবই। সেইবিলাক থকা সত্ত্বেও আমাক বিৰোধ কৰিবলৈ বাৰণ কৰিছে ভাগৱতে। কাৰ লগত? পক্ষ হৈ শিৱৰ লগত যাতে আমি বিৰোধ নকৰোঁ। সেইটো কাৰণে এতিয়া সতীৰ কথা আমাক পদে জনাল। দক্ষ কন্যা সতীৰ চৰিত্ৰ। হে মৈত্ৰেয় বদতি শুনা বিদুৰ, হে জন্মাইলা সুৰস কন্যা দক্ষ প্ৰজাপতি। এই ভাগৱতত দিয়া জন্মৰ তত্ত্ববিলাক গুণময় নহয়, নিৰ্গুণ। দক্ষ মানে তিনিটা গুণ, সত ৰজ তম। এই তিনিটা গুণক একেলগে কি বুলি কোৱা হয়? দক্ষ বুলি কোৱা হয়। এই তিনিটা বস্তুৰ পৰা কি উৎপত্তি হয়? প্ৰকৃতিৰ ষোল্লটা তত্ত্ব উৎপত্তি হয়। এই ষোল্লটা প্রকৃতির তত্ত্বর নাম হল কি? দক্ষ কন্যা তত্ত্ব। হে রাম হে সবে রূপে গুণে লক্ষ্মী দেবীর সমান, এ প্রসূতির গর্ভ হতে ভোলা বিদমান। দক্ষ প্রজাপতির ভার্যার নাম হল প্রসূতি। মানে আরো এগারী মনুর কন্যার নাম আসলে কি? মনু কন্যা এগারীর নাম আসলে দেবাহুতি, আর এগারীর নাম আসলে কি? এগারীর নাম আসলে পহুতি। সেইগী বিয়া দিয়া হয়েছিল ঋষি নামৰ প্রজাপতি। স্বয়ম্ভূ মনুর তিনিগী কন্যা, এগারীর নাম আকুতি, এগারীর নাম পহুতি, এগারীর নাম দেবাহুতি। আকুতিক বিয়া দিয়া হল কালে ঋষি নামৰ প্ৰজাপতিলে। ঋষি নামৰ প্ৰজাপতিৰ পৰা কি হৈ গ'ল? এটি পুত্ৰ সন্তান জন্ম হৈছিলে। আৰু মনুৱে ঋষি প্ৰজাপতিক যেতিয়া আকুতিক বিয়া দিছিলে তেতিয়া কৈছিলে, যদি কন্যা সন্তান হয় তেতিয়াহ'লে কি হ'ব? তেতিয়াহ'লে তোমালোকে ৰাখিবা, যদি পুত্ৰ সন্তান হয়, পুত্ৰ সন্তান হ'লে কি কৰিব লাগিব? মুখ দিব লাগিব। সেইটো কাৰণে কোন আহিলে? পুত্ৰ ৰূপত জগতৰ হৰি যজ্ঞ ৰূপেৰে আহিলে। এই যে যজ্ঞবিলাক কৰে যজ্ঞ পুৰুষক সন্তুষ্ট কৰিবলৈ, আকুতিৰ পুত্ৰ হৈ যজ্ঞ ৰূপত যজ্ঞ পুৰুষ আহিলে। যজ্ঞৰ সফলতা কেতিয়া হয়? যজ্ঞৰ সফলতা যেতিয়া সকলো কামনাক উৎসৰ্গা কৰি দিব পৰা হয়, সকলো কামনাক উৎসৰ্গা কৰি যজ্ঞত অৰ্পণ কৰিব পৰা শক্তিটোৰ নাম হ'ল কি? দক্ষিণা। সেইটো কাৰণে আকুতিৰ এগৰাকী কন্যা জন্ম হ'ল, কন্যাগৰাকীৰ নাম ৰখা হ'ল কি? দক্ষিণা। পুত্ৰ হ'ল যজ্ঞ, কন্যা হ'ল দক্ষিণা। মানে এই জীৱনটো হ'ল যজ্ঞ, এই জীৱন যজ্ঞত দান দিছে কোনে? জগতৰ হৰিয়ে। সেইটো কাৰণে দক্ষিণা, মানে যিটো জন্ম আৰু মৃত্যু নাই, যিটোক আমি আত্মা বুলি কওঁ, মানে যজ্ঞৰূপেৰে জীৱনৰ কৰ্মশীল তত্ত্ব, দক্ষিণা ৰূপেৰে হৰিৰ প্ৰকৃতিময় তত্ত্ব। এটা হ'ল প্ৰকৃতি, এটা হ'ল জীৱ। এই জীৱ আৰু প্ৰকৃতি এক হৈ কি হয়? জীৱাত্মা হয়।
জীবাত্মা হয় এই জীবাত্মার জ্ঞান তত্ত্বটোকে দান কৰিছিলে যজ্ঞ আৰু দক্ষিণাৰ বিবাহৰ যোগেদি হৰিৰ গুণময় ভকতি কেবগাৰ ও নবিধ নিৰ্গুণ ভকতি এবিধ শ্রবণ কীর্তন অর্চন বন্দন দায়িত্ব সকৃত আত্মনিবেদন পদক্ষেপন হয়নে এইদরে নববিধা ভকতি আছে এই নববিধা ভকতির গোটেই তত্ত্বটো সফল রূপত কোট হয় নির্গুণ ভকতির হয় নির্গুণ ভকতির জ্ঞানটো কার লগত আছিলে সাধনা আর সিদ্ধির তত্ত্ব রূপেরে কপিল ভগবানের ওসরত আছিলে এইটো কারণে ব্রহ্মার এজন পুত্র ব্রহ্মার সাত্বিক দেহর সোনালী সার পৰা নির্মাণ হয়েছিল কোন কর্দম ঋষি কর্দম ঋষি ব্রহ্মার সার পৰা নির্মাণ হওয়া আর তাক বিবাহ করবলে গেলে কি করলে ব্রহ্মাবত্তক যুগময় সাধনা করলে সহস্র সহস্র বছর যুগময় সাধনা করলে হরিয়ে দর্শন দিলে দর্শন দিয়ে সুদিলে কিয় তপস্যা করেছিলা বোলে পিতৃয়ে মোক বিবাহ করবলে মোক কৈছিলে আর ভাগ্য রূপত মই যাক পাব লাগিব কে তুমি দান দিব লাগিব তেতিয়া জগতর হরিয়ে দুহাত দাঙিয়া আশীর্বাদ দি কই দিলে তোমার মনোমত ভাত জানি তোমাক দান করে থাকি আহিব এইটো কারণে স্বয়ম্ভূ মনুয়ে দেবাহুতিক কপি কর্দম ঋষির আশ্রমত গৈ নিজে দান দি থাকি আহিছে হয় বাৰু কৰম ঋষিৰ আশ্ৰমত গৈ নিজে দান দি থৈ আহিলে প্ৰথম নৱগৰাকী কন্যা জন্ম হ'ল এই নৱগৰাকী কন্যাই হ'ল নৱবিধা ভকতি হয়নে আৰু শেষত জন্ম হ'ল কি শেষত জন্ম হ'ল পুত্ৰ কপিল কপিল মানে হ'ল নিৰ্গুণ সেইধৰণে কপিলে কি দান কৰিলে সাংখ্য যুগৰ ঈশ্বৰ তত্ত্ব তামসীৰ গতি জীৱৰ মিলাই হয়নে ভক্তিৰ লক্ষণ ভগৱানৰ স্বৰূপ হয়নে ভগৱানৰ ভক্তিৰ ৰহস্য তত্ত্ব ভকতৰ লক্ষণ সমস্তখিনি ভাগৱতৰ তৃতীয় স্কন্ধত বিগত কৰিলে দেৱাহুতি দৈৱকী নন্দন কৃষ্ণৰ তত্ত্বত যাৰ দেহ অৰ্পণ হৈ যায় সেইগৰাকী দেৱাহুতি হয়নে কৰ্দম ঋষি যেতিয়া বানপন্থ গ্রহণ করে মুখ্য সাধনার কারণে বনলে গুছি গেল নগরাকী কন্যাক যেটা বিবাহ দি দিলে তেতিয়া সেই দেবীগী অকলশরিয়া হয়ে পড়ছিল কি হয়ে গেল ভাবনা আর ভক্তির তত্ত্ব হয়ে ভগবান কোলালে আহিলে কপিল রূপ কপিলে হাহি হাহি মাতৃক কি করলে ভাগবত গীতা আর সাংখ্য যুগর তত্ত্ব সমস্তখিনি দান করলে দান করে যেটা কপিল বিদায় লোক সময় হয়েছে মাতৃ কান্দিলে সেটা কপিলে হাসি কৈছে কিয় কান্দিছা বলে কিয় ওই কপিল রূপেরে আনন্দময় পুত্র লাভ করার পাছতো যদি তুমি কান্দিবলে হয় এইবিলাকর কি অর্থ থাকিব তেতিয়া কৈছে যে তোমার দরে পুত্রক হেরুবার দুঃখ মই মনের পর কেনেকে আঁতর করিম তেতিয়া কপিল ভগবানে মাতৃ দেবাহুতি কৈছিলে হে মাতৃ মোৰ গীতা ভাগৱত শাস্ত্ৰ শ্ৰৱণ কীৰ্তন কৰিবা মাতৃ দেৱাহুতিক কৈছিলে কপিল ভগৱানে মোৰ গীতা ভাগৱত শাস্ত্ৰ তুমি শ্ৰৱণ কীৰ্তন কৰিবা বোলে কি হ'ব মই তোমাৰ পৰা আৰু কেতিয়াও আঁতৰত নেথাকো পুত্ৰৰ দৰে প্ৰেমময় হৈ তুমি মোক লগতে পাবা সেইটো কাৰণে এই শাস্ত্র ভাগ মৈত্যভূমির শাস্ত্র নহয় যত বৈকুণ্ঠপতিয়ে বৈকুণ্ঠর বৈভব রূপেরে সমস্ত ঈশ্বর তত্ত্ব ধারণ করে প্রতিপালন করে রাখিছে সেই ঠাইর শাস্ত্র এখন কোর শাস্ত্র বৈকুণ্ঠর শাস্ত্র বৈকুণ্ঠর শাস্ত্রত বৈকুণ্ঠপতি আর বৈকুণ্ঠর পারিষদ লগতে ঈশ্বরের তত্ত্ব একত্রে বাস করে সেইটো কারণে ইয়াত কি আছে শিব আর বৃক্ষৰ বিৰোধ আছে কার রচনা জগতর শ্রীহরির রচনা
বৈকুণ্ঠ দুখন, এখনত ভগবানে অকলে এই কাল আৰু মায়াই স্পৰ্শ কৰিব নোৱাৰাকে চৈতন্য হৈ আছে। ক'ত আছে? ব্ৰহ্মলোকৰ ওপৰত আছে সত্যলোক, সত্যলোকৰ ওপৰত আছে হৰৰ ৰাজ্য, হৰৰ ৰাজ্যৰ ওপৰত আছে কি? বৈকুণ্ঠ ধাম। অ' ব্ৰহ্মাণ্ডৰ ভিতৰত সেই ধাম নাই, ক'ত আছে? ব্ৰহ্মাণ্ডৰ বাহিৰত। যলৈকে কাল মৃত্যু সময় আদিৰ স্পৰ্শ আছে তাতলৈকে বৈকুণ্ঠ ধাম নাই। কাল মৃত্যু এইবিলাকে যাক স্পৰ্শ কৰিব নোৱাৰে তাতেই বৈকুণ্ঠখন আছে, হয়নে নহয়? বোলে ইমান আঁতৰত থকা বৈকুণ্ঠ প্ৰতিজনক আমি ইমান কাষত কেনেকৈ পাব পাৰিলোঁ? আরে মূর্তো তত্ত্বরু বলে কি, ওই মই তোমার হৃদয় বৈকুণ্ঠ প্রতিপালিত হয়ে আছো। আমার অষ্টদল পদ্ম তো আত্মারূপী হিহিকে যত থাকে তাতো এখন বৈকুণ্ঠ আছে, ওই যিখনত আত্মারূপী শিবই নিরন্তর তপময় সাধনা করে আছে। সে সাধনা করে থাকা জীবটোর আত্মাটোৰ লগত আমাৰ জীৱাত্মাটো লাগি যায়, সেইটো কাৰণে জীৱাত্মা, জীৱ আৰু আত্মা এক হৈছে। সাধনময় প্ৰকৃতিত থকা আত্মাত আহি এই জীৱটো সংস্থাপন হৈছে। সেইকাৰণে আত্মা ক'ত থাকে? আত্মা বৈকুণ্ঠত থাকে। আত্মাক কাল মৃত্যু আদিয়ে স্পৰ্শ কৰিব নোৱাৰে, সেইটো কাৰণে আমি মৃত্যুমুখী জীৱ। আমি জন্ম হৈ সেই সময়টোলৈকে ৰৈ থাকোঁ যিটো সময়ত আমাৰ মৃত্যু আহিব। জন্মৰ পৰা মৃত্যুলৈকে ৰৈ থকা এই তত্ত্বটোক কোৱা হয় কি বুলি? ৰহুগণ বুলি। যি জন্ম হৈ মৃত্যুলৈ ৰৈ থাকে তাকে কোৱা হয় ৰহুগণ। অ জন্ম হৈ মৃত্যুলৈ কিহত ৰৈ থাকে? অ দেহৰ দোলাখনত ৰৈ থাকে, সেইটো কাৰণে অ ৰহুগণৰ দোলাগহন। ভাগৱতৰ পঞ্চম স্কন্ধত আছে এই দেহৰ দোলাখন কঢ়িয়াই লৈ ফুৰোতা এজনী, হয়নে? চাৰিজন দোলাবাহী নাই জানো পঞ্চম স্কন্ধত? এই কথা দেখুৱাইছে আমাৰ জড় ভৰতৰ ৰহুগণতাৰ দোলাবহনত, হয়নে নহয়? এই ভৰত জড় নহয়, আমি জড়। ভৰত চৈতন্য, হয়নে নহয়? আমি জড় কিয়? আমি জন্মৰ পৰা মৃত্যুলৈকে ৰৈ থাকোঁ। এই জন্ম আৰু মৃত্যুটো হ'ল মায়া। জন্ম আৰু মৃত্যু কাৰ নাই? আত্মাৰ নাই। আত্মা সুখৰ আনন্দটো কোনে লাভ কৰিব পাৰে? অ যি লাভ কৰিব পাৰে সি ভগৱান হৈ যায়। আত্মা সুখৰ আনন্দ এটা যুগত তিনিজনে লৈছিলে, এজন ভালুক, এজন বান্দৰ, ইজন ৰাক্ষস, হয়নে? ঐ সেই তিনিজনৰ উদাহৰণ ল'লেও আমি তাৰ নহ'ম। সেইটো কাৰণে মাধৱ মহাপুৰুষে ঘোষাত কি বুলি লিখিছে? অ' ভালুক বান্দৰৰ ৰাক্ষস ধৰিল ৰামক কৰি আগে, হয়নে নহয় বাৰু? গতিকে তিনিজন ভকত কি? আত্মাৰূপী ঈশ্বৰত আশ্ৰিত। ৰামৰ দেহটো চোৱা নাছিলে, ৰাম গৌৰৱৰ্ণৰ আছিলে, ৰাম অত্যন্ত সুন্দৰ আছিলে, হয়নে? ৰামে যেতিয়া কথা কৈছিলে আকাশখন কঁপি থাকিছিলে বোলে। ৰামে বাক্য ৰাখি দিয়াৰ লগে লগে আকাশত কম্পনাংকৰ সৃষ্টি হৈ ভূমিত ভূমিকম্প ৰচনা হ'লে। এই যে তেওঁৰ মাতত যে কণ্ঠত যে ইমান শক্তি আছিলে, তেতিয়া হনুমন্তই গম পালে স্বামী এইজনী, হা? সেইটোকে অনুভৱ কৰিব পাৰিছিলে কোনে? জাম্বৱন্তই, স্বামী সেইজনেই। আৰু সেইটোকে অনুভৱ কৰিব পাৰিছিলে কোনে? অই ৰাৱণৰ ভাতৃ বিভীষণে। এই তিনিজনে ৰামৰ তত্ত্বটোক জানিলে, সেইটো কাৰণে কি হৈ গ'ল? ভকত হৈ গ'ল। গতিকে আমি ভকত হ'ব পাৰিছোঁ নে নোৱাৰিছোঁ সেইটোতো আমি নাজানো কোনো, হয়নে বাৰু? কিন্তু আমি ভকতৰ সং ল'বলৈ ইচ্ছা কৰিব লাগে।
যিদৰে কোখতি শিলে সোণ নোহোৱা শিল এটুকুৰাক পৰীক্ষা কৰি দেখুৱাব পাৰে যে এই শিলা টুকুৰা সোণ হয় নে নহয়, হয়নে? ঠিক যিদৰে পৰশমণিয়ে কিবা এটা বস্তুক বা ধাতুক স্পৰ্শ কৰি দিয়াৰ লগে লগে সি সোণলৈ ৰূপান্তৰ হৈ যাব পাৰে, পাৰেনে নোৱাৰে? কিন্তু মাজত যদি কাপোৰ বা কাগজ দি থয় কেতিয়াও নহ'ব, পৰশমণিৰ লগত বেলেগ ধাতুৰ স্পৰ্শ হৈ থাকিব লাগিব। গতিকে আমি প্ৰত্যেকেই বেলেগ ধাতু, আমাক একোৱে গলাব নোৱাৰে, তলাব নোৱাৰে, হয়নে নহয়? ঐ সকলোকে পৰশমণি ৰূপেৰে সাত্বিক ঈশ্বৰৰ বোধদান কৰিব পাৰে। কোনে? অ গীতা আৰু ভাগৱতে। গীতা আৰু ভাগৱত হ'ল ভকতৰ কাৰণে পৰশমণি। যদি গীতা ভাগৱত আৰু সাধুৰ সংগ যদি কেনেবাকৈ পাই যোৱা যায় তেতিয়া কি হ'ব? ভগৱান ঈশ্বৰৰ স্বৰূপটো উপলব্ধি হ'ব, হৃদয়ংগম হ'ব। যিদৰে ভাগৱতৰ দশম স্কন্ধত পত্নী প্ৰসাদৰ যোগেদি বিপ্ৰভাজ্যাসকলে কৃষ্ণক প্ৰাপ্ত কৰিছিল, বিপ্ৰভাজ্যাসকলে কৃষ্ণক কেনেকৈ পাইছিলে? ঐ ৰামকৃষ্ণক সদায় গুণবিলাক শুনি আছে, চাবলৈ মন কৰি আছিলে, বৃন্দাবনৰ নিচে ওচৰলৈকে আহিলে, অন্ন বিচাৰিলে, যজ্ঞসাধক ব্ৰাহ্মণসকলক, ব্ৰাহ্মণসকলে নিদিওঁ বুলি ক'লে, তেওঁলোকৰ স্বামীসকলে, বিপ্ৰপত্নীসকলৰ স্বামীসকলে নিদিওঁ বুলি ক'লে, আৰু কি বুলি ক'লে? দমভালি মাৰিলে, ঐ যজ্ঞৰ সাধক আমি বেদজ্ঞ ব্ৰাহ্মণ, ঐ আমাৰ আগত কোন নন্দৰ সুতেই কৃষ্ণ ওলাইছে, হয়নে বাৰু? অ' ভাৰ্যাসকল আকৌ বেদজ্ঞ ব্ৰাহ্মণ নহয়, ভাৰ্যাসকল অজ্ঞ অশিক্ষিত, কিন্তু ভাৰ্যাসকলৰ এটা মহাগুণ আছিলে, বোলে কি? তেওঁলোক সেৱিকা আছিলে, স্বামীক সেৱা শুশ্ৰূষা কৰে, শহুৰ শাহুৰাকক সেৱা শুশ্ৰূষা কৰে, সন্তানক প্ৰতিপালন কৰে, হয়নে? ঐ সেৱা ধৰ্মটোতকৈ শ্ৰেষ্ঠ ধৰ্ম জগতত নাই। এইবাৰ গোপবালকসকলক কলৈ পঠিয়ালে? বিপ্ৰপত্নীসকলৰ ওচৰলৈ পঠিয়ালে। বিপ্ৰপত্নীসকলৰ ওচৰলৈ যেতিয়া গোপবালকসকল গৈছিলে, অ ভগৱান কৃষ্ণৰ লগত থকা, ভগৱান কৃষ্ণক বন্ধুৰূপেৰে খেলিবলৈ পোৱা সেই গোপাল কেইজনেও কি কৰিছিলে? অ জানো পাৰি স্তুতি কৰি বিপ্ৰপত্নীসকলক কৈছিলে, আঁঠু কাঢ়ি প্ৰণাম কৰিহে কৈছিলে বিপ্ৰভাজ্যাসকলক, হে বিপ্ৰপত্নীসকল, আমাৰ ভগৱান কৃষ্ণ আৰু ৰামে ক্ষুধাত আঁতুৰ হৈ আপোনালোকৰ পৰা অন্ন নিবলৈ পঠাইছে। সকলোবিলাক মুখখন উজ্জ্বল হৈ জিলিকিবলৈ ল'লে, আনন্দত হাঁহিবলৈ ল'লে, কান্দিবলৈ ল'লে, চকু পানী বোৱাবলৈ ল'লে, যে যিটো বিচাৰি আছিলোঁ সেইটোৱে ইমান সোনকালে হ'ব বুলি ভবা নাছিলোঁ। ললিত বলিত ৰূপত, শ্যাম সুন্দৰ ৰূপত ভগৱান কৃষ্ণই তেওঁলোকক দৰ্শন দিলে, কৃষ্ণৰ আনন্দময় ৰূপ দৰ্শন কৰি এই ৰূপ হৃদয়ত আমি ধাৰণ কৰি লওঁ বুলি যেতিয়াই বিপ্ৰপত্নীসকলে চকু মুদি দিলে, কি দেখিলে? সেই ৰূপটো তেওঁলোকৰ হৃদয়ত আছে বুলি দেখিলে। বিপ্ৰপত্নীসকলে দেখিছিলে বাহিৰত কৃষ্ণৰ সুন্দৰ ৰূপটো, এই ৰূপটোক আমি হৃদয়ত ধাৰণ কৰোঁ বুলি যেতিয়া চকু মুদি দিলে, প্ৰত্যেকগৰাকীয়ে সেই ৰূপটো হৃদয়ত দেখা পাবলৈ ল'লে, আনন্দত তেওঁলোকৰ চকু পানী আগু পাবলৈ ল'লে, যে আমি কি ভুল কৰিছিলোঁ, অ' নাই পোৱা বুলি, তেওঁক আমি চুব পৰা নাই বুলি, চাব পৰা নাই বুলি আমি কিয় ইমান ভ্ৰমিত হৈ আছিলোঁ, অ' সেইজনে দেখোন হৃদয়তে লুকাই আমাক দেখা দি আছিলে। হৃদয়ৰ আনন্দটো যেতিয়ালৈকে কৃষ্ণ নহ'ব তেতিয়ালৈকে জীৱৰ সদগতি কেতিয়াও হ'ব নোৱাৰে। ভাগৱতৰ চতুৰ্থ স্কন্ধ এতিয়া আমাক কি ক'ব? তক্ষ কন্যাসকলৰ কথা আমাক জনাব। কপিল মুনিৰ যোগেদি নিগুণ হৰিৰ ভকতিৰ তত্ত্ব লাভ কৰিলে কোনে? দেৱাহুতিয়ে। এতিয়া আমাক তক্ষ কন্যা কনিষ্ঠ কৰাগীৰ যোগেদি আমাক এতিয়া শিকাব ভকত, ভগৱান আৰু ব্ৰাহ্মণ।
এই তিনিটা তত্ত্বকে ঈশ্বৰৰ তত্ত্বলে আমি কেনেকে লৈ যাব পাৰিম, কথাখিনি বৰ জটিল। চতুৰ্থ স্কন্ধৰ এই কথাখিনি খুব জটিল, আপোনালোকে যদি কিবা বুজি পোৱা নাই আমাক সুধি ল'ব দেই, আমি যিমান পাৰোঁ যত্ন কৰিম। বিষয়বস্তুটোৱেই জটিল, কি বুলি ক'লে, এই সবে ৰূপে গুণে লক্ষ্মী দেৱীৰ এ পহুতির গর্ব হন্তে ভৈলাবি দিয়মান, এ প্রথমতে তয়ু দশে ধর্মে বি হাইলন্ত, ও ব্রহ্মার নন্দন দক্ষে আনন্দে দি দক্ষৰ প্ৰথম যিগৰাকী শ্ৰেষ্ঠ কন্যা আছিলে কেইগৰাকী, তয়ুদশ, দশ যোগ তিনি হয়নে, দহলৈকে কি সংখ্যা বা পৰিমাণ চালে নহ'ব, আমি তত্ত্বটো বঢ়িয়াই চাব লাগিব। ধৰ্মলৈ বিবাহ দিয়া তেৰগৰাকী কন্যাৰ যদিও নাম আছে, তার পরিমাণগত কিন্তু হিসাবটো তেনেকুৱা নহয়, হয়নে, দহটা আমার কর্ম ইন্দ্রিয় পাঁচটা জ্ঞান ইন্দ্রিয় হয়নে নহয়, এই দহটা কর্ম ইন্দ্রিয় আর জ্ঞান ইন্দ্রিয়র লগত হয়নে জগতর হরিয়ে আমার তিনিটা বৃত্তি দিছে, এই বৃত্তি কেইটা মনের হয়নে, সত রজ আর তম, এই তিনিটা গুণময় বৃত্তি লগ হয়ে পরিমাণ কি হল, পরিমাণ হল তয়ুদশ, এই তেরটা তয়ুদশ মই এই তেরটা বৃত্তিক হয়নে কোনে প্রতিপালন করে, ধর্ম, ধর্ম কি, ধর্ম হল আত্মা, ধর্মর তত্ত্ব কি, ধর্মর তত্ত্ব হল দৃষ্টি, ধর্ম কি, ধর্ম নির্গুণ, ধর্ম নির্গুণ নিরাকার আত্মারূপ হয়নে, ধর্মক যদি আমি দর্শন পাবলে হয় কি করবে লাগিব, ধর্মৰ মূলটি ৰূপটো দেখা পাব লাগিব, সেইটো কাৰণে তয়ুদশ গৰাকীৰ এগৰাকীক ধৰ্মলৈ বিবাহ দিয়া ধৰ্মৰ ভাজ্যাৰ নাম আছিলে কি, মূৰ্তি, এই মূৰ্তি নামৰ ধৰ্মৰ তত্ত্বটো কি, মূৰ্তি হল কেৱল এটাই, সেইটোৱে হল নাম মূৰ্তি, নিৰ্গুণ মূৰ্তি, নাৰায়ণ মূৰ্তি, হৰি মূৰ্তি, এই নির্গুণ নামরূপী হরির আত্মারূপী মূর্তিটো সদায় আশ্রয় করে কোনে, ও নররূপী দেহ তত্ত্বটোয়ে, এই নরতনু আশ্রিত কোত, নারায়ণ রূপী নির্গুণ তত্ত্ব, নারায়ণ হল পরম ব্রহ্ম, নর হল পরম ব্রহ্মর অংশ হয়নে, এই ধর্ম আর মূর্তির দুজন পুত্র জন্ম হল, এজনের নাম হল নর, এজনের নাম হল নারায়ণ। দাপর যুগত নর কি হয়ে আহিলে, নর আহি গল অর্জুন রূপত, নারায়ণ কি রূপত আহিলে, নারায়ণ আহি গল কৃষ্ণ রূপত, নারায়ণে কই গল কি, গীতা, আর নরয় কি কইলে, নরয় অজ্ঞানী হই, মোহমতি হৈ বিষাদগ্রস্ত হৈ শোক মোহৰ বন্ধনত পৰি কান্দি কান্দি চকু পানি টুকি প্ৰশ্ন কৰি গল, ঐ সেই প্ৰশ্নকে জানো আমি কৰি থকা নাই জন্মৰ পৰা মৃত্যুলৈকে, হয়নে বাৰু, গতিকে জীৱৰূপেৰে জীৱাত্মাৰ তত্ত্ব হল অৰ্জুন, এই জীৱৰ আত্মাৰূপী তত্ত্বটোক জীৱাত্মাৰূপী তত্ত্বটোক যি প্ৰতিপালন কৰি থাকে সেয়া গুণময় তত্ত্ব নহয়, সেয়া নিৰ্গুণ, সেয়া কোন, সেয়া হল দৈৱকী নন্দ, দৈৱিক গুণবিলাকক অধীন কৰি দৈৱিক গুণবিলাকক কৰ্ষণ কৰি ক্ষুদ্ৰ সাত্বিক বৃত্তিবিলাকক প্ৰতিপালন কৰিব পাৰিলে ঈশ্বৰ কৃষ্ণ বস্তু তত্ত্বৰ আমাৰ সমন্বয় হ'ব বা সান্নিধ্য হ'ব, এইটো কাৰণে দৈৱকী নন্দন বুলি কোৱা।
যার মন ধীরস্থির নহয়, যার আচরণ ধীরস্থির নহয়, যার বাক্য বচন গহীন গম্ভীর নহয়, তেওঁক কোনোবাই ভকত বুলি ক'ব জানো? হা, আমাৰ ভকতেতো একেবাৰে কোনোলৈ ভয়েই নকৰে আৰু, এই দেখাতহে ভকত, সেইজনৰ লগত ভকতৰ খুন একো নাই, কৈয়ে দিয়ে, আমি হাতযোৰ কৰি কওঁ নক'ব, নেপায় তেনেকৈ নক'ব, অ' আমাৰ কথাও নামানে, কৈয়ে দিয়ে, হয়নে বাৰু? আরে ভকত এদিনতে কোনো হব নোৱাৰে, হয়নে? অনুশীলন কৰি থাকিলে বেয়া গুণবিলাক আঁতৰ হৈ গ'লে এদিন শুদ্ধ ভকত হ'ব, যদি যদি তেওঁৰ আমি বদনাম গাওঁ তেওঁ নহা হ'ব নহয়, হয়নে বাৰু? যে সংশোধনৰ পথটোৱে বন্ধ হৈ যাব ভকত হ'ব। এইখনেই আচলখন বৈকুণ্ঠ, সেই সপ্ত পাতালৰ তলত, সপ্ত পাতাল য'ত নাৰায়ণ স্বৰূপ ঈশ্বৰে অনন্তৰূপী ফনাত আশ্ৰয় লৈ আছে। এই ফালটো শূন্য, আমি বনাই লোৱা ফালটোহে উত্তৰ, সেই উত্তৰ মানে সেইটোহে, ঐ যাৰ প্ৰশ্নত কৃষ্ণৰ উত্তৰ পোৱা যায়, সেই উত্তৰাৰ পুত্ৰ হ'ব লাগিব, উত্তৰৰ কন্যা। উত্তৰে উত্তংগিৰি দক্ষিণে সাগৰ, কত নদী বুকুৰে বাগৰে, পাৰে পাৰে হাজে ভামে কত ইতিহাস, ব্ৰহ্মপুত্ৰ গোদাৱৰী, শিপাৰ গংগা যমুনা, সুন্দৰ ভাৰতবৰ্ষ মোৰ ৰূপহী অসম। লিখিছেনে নাই কবিয়ে? ঐ সেইসকলৰ চিন্তাও আধ্যাত্মিকে আছিলে। উত্তৰে উত্তংগিৰি, এই উত্তৰগিৰি হিমালয় কি? সাধনাৰ পৰ্বত। দক্ষিণে সাগৰ বোলে কি? যিমান সাধনা আছে লক্ষ্য হল সমুদ্ৰ। সমুদ্ৰ কি? জগতৰ হৰি কৃষ্ণই কৈছে, ঐ সমুদ্ৰবিলাকৰ ভিতৰত মই প্ৰশান্ত, ঐ সংসাৰ সমুদ্ৰখন মই নহয়, অস্থিৰ ভৱ সমুদ্ৰ মই নহয়, মই সমস্তকে আশ্ৰয় দান কৰা, এই লোভ মোহ কাম মায়া ৰাগ দেশ বাসনাযুক্ত নদীবিলাককো মই একেলগ কৰি মোৰ সমুদ্ৰত লীন নিয়াওঁ, বোলে কি? মই সকলোৰে অন্তিম লক্ষ্য। এই অন্তিম লক্ষ্যটোৱে হ'ল অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি। এইটো কাৰণে ক'ত আছে? ঐ পাতালৰ তলত সহস্ৰ ফনাত এটি ফনাৰ এটি মণি কৰি এই ব্ৰহ্মাণ্ডখনক হৰিয়ে ধৰি আছে। এই ব্ৰহ্মাণ্ডখনৰ তুলনাত আমি এটা ধূলিকণাও নহয়। ব্ৰহ্মাণ্ডখনৰ লগত যদি আমি নিজক কম্পেয়াৰ কৰোঁ বা তুলনা কৰোঁ, আমি এটা ধূলিকণাও নহয়। অনন্তস্বৰূপ ঈশ্বৰৰ তত্ত্বক দৰ্শন কৰাই দিলে কোনে? ভগৱান কৃষ্ণই অৰ্জুন। কেনেকৈ দৰ্শন কৰালে? ঐ বিপ্ৰপুত্ৰসকলক আনি দেখুৱালে। কিয়? ঐ যত যিমান পুত্ৰ আছে সকলোবিলাকৰ প্ৰতিপালক তেওঁই। ঐ বিপ্ৰপুত্ৰ মানে কি? শুদ্ধ পুত্ৰ, যাৰ জীৱনত ভকতিৰ সংস্কাৰ আছে। ঐ শুদ্ধ জীৱৰ বিনাশ নাই, শুদ্ধ জীৱৰ মৃত্যু নাই। অৰ্জুনকো বুজালে নুবুজিলে, আমাকো বুজালে নুবুজিলো, হয়নে নহয়? ঐ মায়াময় মোহময় এই গুণময় পাৰ বোলে আকৌ তেওঁ আনি দেখুৱালে, বোলে কি? ঐ জীৱ আৰু মোৰ মাজত একো পাৰ্থক্য নাই, তত্ত্বটো সেইটো। হে ৰাম তাত পাছে দক্ষে অগ্নিগণক মতাই ও দিলে এক কইনা অনুরূপ রসাই, হে আৰু এক কইনা দান দিলা প্ৰজাপতি, হে কব্য পাই আদি প্ৰীতি গণক সম্প্ৰতি, হে সবাতু কনিষ্ঠ সতী দেৱী মহামায়া, হে শংকৰক দিলা দক্ষে আনন্দিত হুয়া। অ সতী কি? সতী ধৰ্মকন্যাসকলৰ নিচিনা নহয়,
অতি কনিষ্ঠ কিন্তু তত্ত্বজ্ঞী মহামায়া ও তোমার মায়ায়ে মন মোহিয়াছে হরি অজ্ঞান আন্ধারে পরিয়া পারন পাও রাম কনিষ্ঠ গৰাকী কন্যা হল পুতি তত্ত্বযোগী মহামায়া ও কাক স্বামী হবলে লাগে মোক বেলেগ স্বামী আনি দিলে নহব ধর্মক মই স্বামী হিসাবে স্বীকার নকরো নকরো মই অগ্নিগণক পিতৃগণক মোর স্বামী কোন হব লাগিব মোর স্বামী হব লাগিব সত্যম শিবম সুন্দরম সত্যরূপী শিবময় সাধনময় এই দৈবিক সাধনা যুক্ত মহাভকত কৈলাস ধামত বহি থকা নিরন্তর যুগময় সাধনার ঈশ্বরের লগত সংযোগ হয়ে থাকা সেইজন মহাভকত শিব মোর স্বামী হব লাগিব এটা দক্ষ কি দক্ষর জেদ বলে কি নিদিও দক্ষ এতিয়া শিবলে সতীক বিবাহ নিদিয়ে কিয় নিদিয়ে দক্ষই জানে এই ধর্মলে মই কন্যা বিয়া দি মই লাভ হল মোর ধর্মর পুত্র হল নরনারায়ণ হয় না নয় ও শিবলে যদি সন্তান দিও এই মোক সুন্দরী কন্যা বলে কি ও সতী সন্তান একো নহব কিয় সতী সন্তান একো নহয় ও কথাটো জানোতে দক্ষই জানে শিব নিষ্কাহ শিবর কোনো কামনা বাসনা নাই হয়নে শিব আত্মারূপলে গুছি গল সেইটো কাৰণে ৰূপটো কি কৰিলে ৰূপটো আত্মাৰ ৰূপটো থাকি জটিল আৰু কুটিল ৰূপ এটা লৈ ল'লে জটিল আৰু কুটিল ৰূপ এই ৰূপটোক যাতে কোনেও পূজা নকৰে এইটো পূজা কৰিবলগীয়া মূল ৰূপ নহয় হয়নে সকলোৱে উপাসনা কৰক কাক মোক প্ৰতিপালন কৰি থকা আত্মাক আত্মা কি আত্মা হল শিৱ পৰমাত্মা মোৰ এই মিছা ৰূপটোক মই অস্বীকাৰেই কৰিলোঁ হয়নে বাৰু সতী হল সাত্বিক তত্ত্ব মহামায়া হা ভকতৰ ভাগ্যা হবৰ যোগ্য মহামায়াক কি লাগে মহামায়াক স্বামীহে লাগে পুত্ৰ নালাগে শিৱ নিষ্কাম পুত্ৰ নহব তেওঁ হয়নে পাৰ্বতীক স্বামিত্বহে লাগে পুত্ৰ নেলাগে এতিয়া দক্ষক কি লাগে দক্ষক নাতি পুতি সকলো লাগে এইটো কাৰণে ভাবিলে এই শিৱৰ মই দুখবিলাক কৈ দিওঁ পাৰ্বতীক পাৰ্বতীক গৈ কৈছেগে হেৰৌ চকু কেইটা দেখিলে ভয় লগা নীলম আদি ৰত্ন গণে এই শিৱক উপাসনা কৰে কিন্তু তেওঁ গাত আকৌ কি পিন্ধে এই ভয়ানক সাপবিলাক পিন্ধে হয়নে অ বেলেগ মিহি অলংকাৰ নিপিন্ধে অই ৰুদ্ৰাক্ষৰ মণিবিলাক তেওঁ আনি কুটিল কৰি পিন্ধে জটিল দেখাকে তেওঁ বৰ ভয়ানক ৰূপ লয় হেৰৌ মোৰ স্নেহৰ কন্যা দেখিবলৈও অকণো সুন্দৰ নহয় আচৰণবিলাকো স্বাভাৱিক নহয় এই তেওঁলৈতো বিবাহ নিদিওঁ দে তেতিয়া সতীয়ে গৈ কান্দি কাটি ব্ৰহ্মাদেৱৰ ওচৰ পালেগৈ ব্ৰহ্মা ককা ব্ৰহ্মাক কান্দি কাটি সতীয়ে ক'লে যে হে ব্ৰহ্মাদেৱ মই জন্ম হওঁতেই স্বামীৰূপে স্বীকাৰ কৰি আহিছোঁ কাক বোলে শিৱ শিৱলে যদি মোক বিবাহ নিদিয়ে মই কিন্তু জীয়াই নাথাকিম দক্ষৰ আকৌ এটা ভাল গুণ আছিলে
পিতিয়ে যেটো কয় সেটো মানে তা ব্রহ্মাদেবে আহি বলেহি দক্ষক হেরা দক্ষ বোলা আপোনাৰ আগমনৰ কাৰণ মই জানিছো সঠিক যাতে মই শিবলৈকে বিবাহ দিওঁ আপুনি এইটোকে কবলৈ আহিছে আপুনিও মোৰ বিৰুদ্ধে গ'ল আৰু মই এইটো বুজি পালোঁ এতিয়া ব্ৰহ্মাদেৱে কৈছে কাৰো বিৰুদ্ধে যাব নালাগে যি হৈছে জগতৰ হৰিয়ে কৰাইছে বুলি ধৰি লোৱা যি হৈছে জগতৰ হৰিয়ে কৰাইছে বুলি ধৰি লোৱা অই সেইটোতে সুখী হ'ব লাগিছিল দক্ষ কিন্তু ভিতৰত কোষটো পুহি ৰাখি দলে যে তই মোৰ কনিষ্ঠ সুন্দৰী কন্যাজনী তই মনটো ভুলাই তই যেনে তেনে স্বামী কৰি ল'লি কিন্তু তোক মোৰ ঘৰত কেতিয়াও মান সন্মান নিদিওঁ এতিয়া শিৱ মানে কি আমাক সেইটো শিকাইছে শিৱ মানে সংসাৰ বিৰাগী শিৱ মানে যি সংসাৰ সুখক স্বীকাৰ নকৰে শিৱ মানে যি কেৱল কৃষ্ণ আৰু ৰামৰ আনন্দটোহে প্ৰতিপালন কৰে হয়নে অ' দক্ষক লাগে দেহৰ সুখ দক্ষক লাগে স্বৰ্গৰ সুখ দক্ষক লাগে জীৱনৰ আনন্দ হয়নে নহয় দক্ষ ব্ৰহ্মময় সাধক কিন্তু দৈৱকী নন্দন কৃষ্ণৰ উপাসক নহয় সাধক হ'ল কিন্তু উপাসক নহ'ল দৈৱকী নন্দন কৃষ্ণৰ উপাসক তেতিয়া কেৱল দুজন এজন সৃষ্টিকৰ্তা ব্ৰহ্মা এজন হ'ল শিৱ তে কি হ'ল তক্ষই সত্য আৰম্ভ কৰিছে যজ্ঞ কি পিতৃয়ে মোক পদাপতি পাতিয়ে দিলে হয়নে তেৰগৰাকী কন্যা মই ধৰ্মলৈ বিবাহে দিলোঁ মোৰ জয় জয়কাৰ হৈ গ'ল গোটেই জগতৰ এতিয়া মোৰ খ্যাতি বিয়াপি গ'ল এই খ্যাতিবিলাকক আৰু বৃদ্ধি কৰি পেলাই মই স্বৰ্গ সুখৰ আনন্দটো জীৱন্ত কালতেই লওঁ বুলি কোনেও নকৰা কাম এটা কৰি দেখুৱাব বিচাৰিলে কোনেও নকৰা কামটো কি অই যিটো যজ্ঞ কোনেও কৰিব পৰা নাছিলে সেইটো যজ্ঞত দক্ষই কৰিব হয়নে অ' দক্ষৰ যজ্ঞ যে মিছা দুজনে জানে এজন শিৱ সিজন ব্ৰহ্মা এই যজ্ঞটো মিছা বুলি প্ৰতিপন্ন কৰিবলৈকে দুইজন বহি আছেগে দক্ষ যজ্ঞ সত্য বস্তু নহয় সত্য বস্তুটো হ'ল কি সত্য বস্তুটো হ'ল দৈৱকী নন্দন কৃষ্ণৰ উপাসনা কৃষ্ণৰ উপাসনাহে সত্য বস্তু হে ৰাম হে জগত ঈশ্বৰ ভৱ ভয়বী নাশন হে আনন্দে সতিক বিহাইলন্ত্ৰী নয়ন ও এই মতে কন্যাগণ দক্ষেবি হাদিলা ও তা সম্বার বংশে হবে পৃথিবী হাগিলা এ নলভিলা পুত সতি সুন্দরী কে বলে এ অল্প বয়সতে পান তেজিলা সমূলে অপিতির বিরুদ্ধ স্বামী বিদেশক জানি অ মহেশ কুয়েরি দে হাতে জিলা গোহানি ও এই কথা বিদুরে মই ত্রেয়মু খে শুনি এ ভৈলা মহা বিস্ময় বি দুরম হা মানি